ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ কাৰণে যিটো খবৰ আনিছোঁ সেইটো পৰীক্ষা সম্বন্ধীয় খবৰ। আৰু এই খবৰটো প্ৰকাশ পাইছিল 20 মে 2024 তাৰিখে। স্ক্ৰীণত মই দেখুৱাবলৈ যত্ন কৰিছোঁ। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে প্ৰকাশ কৰা 2024 বৰ্ষৰ 20 মে তাৰিখে এই অফিচিয়েল খবৰটো। আৰু এই অফিচিয়েল খবৰটোৰ লেটাৰ নামটো মই স্ক্ৰীণত দেখুৱাই দিছোঁ। খবৰটোত কোৱা হৈছে ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষাৰ কথা। আৰু সবিশেষ মই জনোৱাৰ আগতে খবৰটোত কি প্ৰকাশ পাইছিল সেই নটিফিকেশ্যনটো মই স্ক্ৰীণত দেখুওৱাৰ লগতে পঢ়ি দিবলৈ যত্ন কৰিছোঁ। ইট ইজ হিয়াৰ বাই ইনফৰ্ম টু অল কনচাৰ্ণ ডেট দ্য ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰ এণ্ড মাষ্টাৰ ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰ নিউ কোর্স এক্সামিনেশন 2023 সেকেন্ড সার্কল ফর দ্য লার্নার্স হু হ্যাভ টেকেন দ্য এডমিশন ডিউরিং দ্য পিরিয়ড 1 জানুয়ারি 2024 টু 31 মার্চ 2024 আর শিডিউল টু বি কমেন্স ইন দ্য মন্থ অফ জুলাই আগস্ট 2024। যিসকলে 2024 চনৰ 31 মাৰ্চলৈকে নামভৰ্তি কৰিছিল কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনত ডিগ্ৰী প্ৰথম ষান্মাসিক অৰ্থাৎ ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু মাষ্টাৰ ডিগ্ৰী প্ৰথম ষান্মাসিক অৰ্থাৎ মাষ্টাৰ ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰত, আৰু সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে 2024 চনৰ জুলাই আৰু আগষ্ট মাহৰ ভিতৰত কৰ্তৃপক্ষই পৰীক্ষা অনুষ্ঠিত কৰাৰ কথা কৈছে। গতিকে সেইসকল ছাত্ৰ ছাত্ৰীয়ে এতিয়াও যদি পৰীক্ষাৰ বাবে সাজু হোৱা নাই তেতিয়াহ'লে তেওঁলোকে সাজু হোৱাৰ সময় সমাগত। আৰু লগতে আমি এই চেনেলৰ পৰা সেইসকল ছাত্ৰ ছাত্ৰীলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে তেওঁলোকে পৰীক্ষাত ভালদৰে উত্তীৰ্ণ হ'ব পাৰে। নটিফিকেশ্যনখনৰ অন্য এটা গুৰুত্বপূৰ্ণ খবৰলৈ, লাৰ্ণাৰ্ছ নীড টু কমপ্লিট দিয়াৰ হোম এছাইনমেণ্ট উইথিন দ্য ষ্টিপুলেটেড টাইম। The admit card of the examination will be available on the university site in due course of time. এতিয়া যিহেতু পৰীক্ষা ছাত্ৰ ছাত্ৰীসকলৰ 2024 চনৰ অৰ্থাৎ বৰ্তমান যি বছৰ চলি আছে এই বছৰৰ আগন্তুক জুলাই আৰু আগষ্ট মাহৰ ভিতৰত হ'ব, আৰু সেয়েহে ছাত্ৰ ছাত্ৰীসকলে কেইদিনমান আগত যিহেতু অফিচিয়েল ৱেবছাইটত হোম এছাইনমেণ্ট আপলোড কৰিছে, সেই হোম এছাইনমেণ্টসমূহ নিৰ্দিষ্ট ষ্টাডি চেণ্টাৰত নিৰ্দিষ্ট সময়ত যাতে জমা দিয়ে সেই বিষয়েও কোৱা হৈছে। আৰু জুলাই আগষ্টৰ যি এডমিট কাৰ্ড অফিচিয়েল ৱেবছাইট বা লগতে যিখিনি ষ্টাডি চেণ্টাৰ ছাত্ৰ ছাত্ৰীসকলে এডমিশ্যন লৈছিলে কিছুদিনৰ আগে আগে পৰীক্ষাৰ কিছুদিনৰ আগে আগে পাই যাব বুলি তেওঁলোকে জনাইছে। আৰু কেইটামান গুৰুত্বপূৰ্ণ খবৰ এই নটিফিকেশ্যনত লিখা দেখা পোৱা গৈছে, মই স্ক্ৰীণত দেখুৱাই দিছোঁ, সেই নটিফিকেশ্যনকেইটাও মই জনাবলৈ চেষ্টা কৰিম। ছাত্ৰ ছাত্ৰীসকল, এই অফিচিয়েল লেটাৰখনত এটা স্পেচিয়েল নোট দিছে যে প্ৰথমটো হৈছে দ্য এক্সামিনেশ্যন ইজ মিড ফৰ দ্য লাৰ্ণাৰ্ছ হৌজ এনৰোলমেণ্ট নাম্বাৰ ষ্টাৰ্ট উইথ দ্য ডিজিট 232। অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰীৰ কথা কৈছে, যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিয়াৰ কথা কৈছে, সেইসকল ছাত্ৰ ছাত্ৰীৰ যিখিনি এডমিশ্যন হোৱাৰ পিছত এটা এনৰোলমেণ্ট নাম্বাৰ দিয়া হয় ৰোল নাম্বাৰ, সেই নাম্বাৰটো কিন্তু 232ৰে ষ্টাৰ্ট হ'ব। 2 নম্বৰটো হৈছে চিন্স দ্য লাৰ্ণাৰ্ছ হেভ টেকেন অনলাইন এডমিশ্যন চ' দে নিড নট ছাবমিট এনি ফৰ্ম এণ্ড নিড নট পে এনি এডিশ্যনেল এক্সামিনেশ্যন ফি ফৰ দ্য এক্সামিনেশ্যন। যিহেতু ছাত্ৰ ছাত্ৰীসকলে অনলাইনভাৱে এডমিশ্যন লৈছিলে বা যিসকলে অনলাইনভাৱে এডমিশ্যন লৈছিলে তেওঁলোকে এই পৰীক্ষাৰ কাৰণে আৰু কোনো এডিশ্যনেল ফি তেওঁলোকে পে'মেণ্ট কৰিব নালাগে বুলি ইয়াত কোৱা হৈছে। ইট উইল বি এ ৰেগুলাৰ এক্সামিনেশ্যন এণ্ড এ চাচ দিয়াৰ উইল বি ন' প্ৰভিজন ফৰ এনি বেক কেণ্ডিডেটছ। যিহেতু এইটো এটা ৰেগুলাৰ মোডৰ পৰীক্ষা হয় ইয়াত কোনো ধৰণৰ বেক বা বেটাৰমেণ্ট দিয়া ছাত্ৰ ছাত্ৰীয়ে অৱতীৰ্ণ হ'ব নোৱাৰিব। কৃষ্ণকান্ত ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ অধীনত বহি থকা যিসকল ডিগ্ৰী ফাৰ্ষ্ট ছেম আৰু মাষ্টাৰ ডিগ্ৰী ফাৰ্ষ্ট ছেমৰ ছাত্ৰ ছাত্ৰী তেওঁলোকে
কিবা কারণবশতঃ যদি এসাইনমেন্টের কথা গম পোৱা নাই, স্টাডি সেন্টারত যোগাযোগ করবা, আর পরীক্ষা সম্বন্ধীয় খা খবর খিনি স্টাডি সেন্টার যোগাযোগ করব পাৰিব। আমার অনুপম এডুকেশনাল জ্ঞান ইউটিউব চ্যানেলটো ফলো কৰি থাকিলে এই চ্যানেলটো সবিশেষ খবর সমূহ গম পাই থাকিবা। সেয়ে আজিলৈ এই ভিডিওর পর আমি বিদায় মাগিছো। পরবর্তী পর্যায়ত পুনের কৃষ্ণকান্ত সন্দিকৈ রাজ্যিক মুক্ত বিশ্ববিদ্যালয় অর্থাৎ কে কে হিন্দুকৰ খা খবরখিনি পাই থাকিবৰ কাৰণে আমার চ্যানেলটো শেয়ার করে রাখবে। আর একটা বিশেষ রিকুয়েস্ট, ভিডিওটা ভাল পেলে লাইক শেয়ার করবে। ধন্যবাদ।